নমস্কাৰ, আবেলিৰ বাতৰিৰ সৈতে মই নবজিৎ ডেকা। এতিয়া বিতং বাতৰি। উচ্চতম ন্যায়ালয়ে আজি ফ্ৰান্সৰ সৈতে 36খন ৰাফেল যুঁজাৰু বিমান ক্ৰয় কৰা সম্পৰ্কীয় চুক্তিৰ সিদ্ধান্তৰ সবিশেষ জনাবলৈ কেন্দ্ৰক নিৰ্দেশ দিছে। এখন ছিল কৰা কভাৰতে এই বিষয়ে জনাবলৈ কোৱা হৈছে যদিও এই বিমান ক্ৰয়ৰ মূল্য কাৰিকৰী সবিশেষ জনাব নালাগে বুলি স্পষ্ট কৰি দিয়া হৈছে। অহা 29 অক্টোবৰৰ ভিতৰত এই বিষয়ে জনাবলৈ কোৱাৰ লগতে উচ্চতম ন্যায়ালয়ে এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ শুনানিৰ বাবে অহা 31 অক্টোবৰ ধাৰ্য কৰিছে। মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ, ন্যায়াধীশ এছ কে কোল আৰু কে এন জোছেফক লৈ গঠিত বিচাৰপীঠে এই কথা স্পষ্ট কৰি দিছে যে আবেদনত উল্লেখ কৰা দুৰ্নীতিৰ অভিযোগ সম্পৰ্কে আদালতে বিবেচনা নকৰে। এটৰ্নি জেনেৰেল কে কে বেণুগোপালে শীৰ্ষ আদালতখনত কয় যে এই বিষয়টো ৰাষ্ট্ৰীয় নিৰাপত্তাৰ লগত জড়িত আৰু সেয়েহে এনেধৰণৰ বিষয় ন্যায়পীঠত পৰ্যালোচনা কৰিব নোৱাৰি। উল্লেখযোগ্য যে শীৰ্ষ আদালতে এই সম্পৰ্কীয় বিভিন্ন আবেদনৰ ওপৰত শুনানি গ্ৰহণ কৰিছে। আজি ৰায়বেৰেলীৰ হৰচানপুৰ ৰেলৱে ষ্টেচনৰ ওচৰত নিউ ফাৰাক্কা এক্সপ্ৰেছ ৰেলগাড়ীখনৰ ইঞ্জিনকে ধৰি 5টা ডবা লাইনচ্যুত হোৱাৰ ফলত 8জন লোকৰ মৃত্যু হয় আৰু 24জনৰ অধিক লোক আহত হয়। ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন বাহিনীৰ দল ইতিমধ্যে লক্ষ্ণৌ আৰু বাৰাণসীৰ পৰা গৈ দুৰ্ঘটনাস্থলীত উপস্থিত হৈছে আৰু উদ্ধাৰ কাৰ্য স্থানীয় লোকৰ সৈতে সহায় কৰিছে। মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে দুৰ্ঘটনাটোত নিহত লোকসকলৰ আত্মীয়লৈ 2 লাখকৈ টকাৰ ক্ষতিপূৰণ আৰু গুৰুতৰভাৱে আহতসকললৈ 50,000কৈ টকাৰ এককালীন সাহায্য ঘোষণা কৰিছে। ৰেলমন্ত্ৰী পীযুষ গোৱেলেও নিহতসকলৰ নিকটতম আত্মীয়লৈ 5 লাখকৈ টকা এককালীন সাহায্য ঘোষণা কৰিছে। তেওঁ গুৰুতৰভাৱে আহতসকলৰ বাবে 1 লাখকৈ টকাৰ ক্ষতিপূৰণ আৰু আহতসকলৰ বাবে 50,000কৈ টকাৰ সাহায্য ঘোষণা কৰিছে। তেওঁ ৰেল প্ৰশাসনক যথাসম্ভৱ উপযুক্ত চিকিৎসা সেৱা আগবঢ়াবলৈ আৰু সাহায্য তথা উদ্ধাৰ অভিযান নিয়াৰিকৈ সম্পন্ন কৰিবলৈ নিৰ্দেশ দিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও ৰায়বেৰেলীৰ এই দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা লোকসকলৰ বাবে শোক প্ৰকাশ কৰাৰ লগতে উত্তৰ প্ৰদেশ চৰকাৰক তথা NDRFক দুৰ্ঘটনাৰ সন্দৰ্ভত যথাসম্ভৱ সকলো সাহায্য আগবঢ়াবলৈ পৰামৰ্শ দিছে। তেওঁ আহতসকলৰ আশু আৰোগ্য কামনা কৰিছে। ভাৰতত থকা নৰৱেৰ ৰাষ্ট্ৰদূত নীলছ ৰেগনাৰ কামছোৱাগে আজি মেৰাপানীৰ চাওদাং পথাৰৰ পৰা গৈ যোৰহাটত উপস্থিত হয়। তেওঁ নৰৱেৰ এদল বিজ্ঞানীৰ সৈতে যোৰহাট কৃষি বিশ্ববিদ্যালয়লৈ যায়। ৰাষ্ট্ৰদূতগৰাকীয়ে জলবায়ু পৰিৱৰ্তনৰ সৈতে খাপ খুৱাই অসমৰ তথা দেশৰ কৃষি অৰ্থনীতিক আগুৱাই নিয়াৰ বাবে বিভিন্ন পৰামৰ্শ আগবঢ়ায়। উল্লেখযোগ্য যে অসম কৃষি বিশ্ববিদ্যালয় আৰু নৰৱে ইনষ্টিটিউট অৱ বায়ো ইকনমি ৰিচাৰ্চ প্ৰতিষ্ঠানৰ মাজত এখন চুক্তি স্বাক্ষৰিত হৈছে। চুক্তি অনুসৰি গোলাঘাটৰ 3 নম্বৰ গমাৰী, আমগুৰি চুক আৰু চাওদাং পথাৰ গাঁৱৰ কৃষি অৰ্থনীতি, গ্ৰাম্য জীৱনৰ মান উন্নয়নৰ বাবে নৰৱেৰ প্ৰতিষ্ঠানটোৱে কাম কৰিব। অসম কৃষি বিশ্ববিদ্যালয়ৰ বিজ্ঞানীৰ লগতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ বিজ্ঞানীয়ে এই ঠাইবোৰৰ কৃষি ক্ষেত্ৰসমূহ পৰিদৰ্শন কৰি কৃষকৰ সৈতে মত বিনিময়ৰ এখন সভাত ভাগ লয়। ৰাষ্ট্ৰদূতগৰাকীয়ে মেৰাপানীৰ কৃষি অৰ্থনীতি উন্নয়নৰ বাবে উন্নত প্ৰযুক্তিবিদ্যাৰ ব্যৱহাৰৰ বিষয়ে পৰামৰ্শ দিয়ে। সভাত কৃষিমন্ত্ৰী অতুল বৰা, কৃষি বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ কমল মল্লবুজৰ বৰুৱাইও অংশগ্ৰহণ কৰে। শিৱসাগৰ জিলাৰ গৌৰীসাগৰত এটা বিদেশী বিজ্ঞানীৰ দলে অসমৰ কৃষিজীৱী লোকসকলৰ অৱস্থাৰ বুজ লোৱাৰ লগতে দিখৌমুখৰ মিচিং জনগোষ্ঠীৰ লোকসকলৰ খাদ্যৰ জুতি লৈছে। উল্লেখযোগ্য যে অসমৰ ক্ষুদ্ৰ আৰু উপান্ত কৃষকক সহায় কৰিবলৈ অহা নৰৱেৰ 6জনীয়া দলটোৱে বানপীড়িত কৃষকসকলক কৃষি কৰ্মত নতুন কৌশলেৰে সহায় কৰিব। বিজ্ঞানীৰ দলটোৱে এই সন্দৰ্ভত 4 বছৰীয়া প্ৰকল্প ৰূপায়ণ কৰিবলৈ লৈছে। নগাঁও জিলাৰ কলিয়াবৰত তেল চুৰি চক্ৰৰ বিৰুদ্ধে জখলাবন্ধাৰ আৰক্ষীয়ে অভিযান চলাইছে। অভিযানটোত এই চক্ৰটোৰ এজন ব্যক্তিক আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে। আটকাধীন লোকজনক হাফিজুদ্দিন ওৰফে ভাইটি বুলি চিনাক্ত কৰা হৈছে। বাগৰি আৰক্ষী চকীৰ ওচৰৰ এখন লাইন হোটেলত ডিজেল তেল চুৰি কাৰ্য চলোৱাৰ অভিযোগ পোৱা গৈছে। আটকাধীন লোকজনৰ পৰা আৰক্ষীয়ে ডিজেল তেলৰ 8টা ড্ৰাম উদ্ধাৰ কৰিছে। আৰক্ষীয়ে ইতিমধ্যে ঘটনাৰ সন্দৰ্ভত গোচৰ ৰুজু কৰি ব্যক্তিজনক সোধা পোছা কৰি আছে। আজি সমগ্ৰ অসমতে বিশ্ব মানসিক স্বাস্থ্য দিৱস পালন কৰা হৈছে। এই উপলক্ষে মঙলদৈ চহৰত মানসিক স্বাস্থ্য বিভাগে এখন সজাগতা সভাৰ আয়োজন কৰে। সভাত যুৱ শক্তি আৰু পৰিৱৰ্তিত বিশ্বৰ মানসিক স্বাস্থ্যৰ বিষয়ে ব্যাখ্যা কৰা হয়। সজাগতা সভাখন উদ্বোধন কৰে ডাক্টৰ প্ৰশান্ত গোস্বামীয়ে। সভাত দৰং জিলাৰ উপায়ুক্ত অশোক বৰ্মন, যুটীয়া স্বাস্থ্য বিষয়াসহ কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে। আমি বিশ্ব মানসিক দিৱস স্বাস্থ্য দিৱস হিচাপে পালন কৰি ওলাইছোঁ। আজি এই প্ৰগ্ৰেমত আমাৰ
দরঙর প্রথমতে আমি প্রসেশন এটা খোলা হল, রেলি এটা ওলা হল ফর সজাগতার কারণে। আর তার বিশেষকৈ আমার নতুন প্রজন্মর ছাত্র ছাত্রীবিলাকর কারণে এই বেশি মানসিকর সজাগতাটো বেশি দরকার। আর গোটেই পৃথিবীতেই আমার এই মেন্টালি যে রোগ হয়েছে আগবাড়ি আছে, তার আমি সজাগত করছো আজি। আবেলির বাতৰি ইমানেই, পরবর্তী বাতৰি সন্ধিয়া 6:30 বাজি 30 মিনিটত। নমস্কাৰ।